নমস্কাৰ দৰ্শকবৃন্দ। আজি দুপৰীয়াৰ নিৰামিষ ভাত সাজ, ভাত, দাইল আৰু চব্জি। ইয়াৰ ওপৰতে আজি ভিডিঅ'টো বনাম। এয়া গৰম গৰম দাইল চব বনাই হৈ গ'ল। গৰম গৰম দাইল, পাচলিবিলাক কাটিলোঁ। ইয়াত আছে অমিতা, স্কচ, কচু, আলু। আজি ইয়াৰে আঞ্জাখন বনাম। এয়া তেল মৰাৰ পিছত ইয়াত চয়াবিন দিলোঁ আৰু এখন আঞ্জা বনাম। আজিৰ আঞ্জাখন ভালদৰে লৰাই দিছোঁ আৰু বাছ এতিয়া ইয়াক কিছু সময়ৰ বাবে ঢাকি দিম যাতে ই সিজি উঠে। বহুত গৰম পৰিছে দৰ্শকবৃন্দ, বহুত গৰম। আজি দুপৰীয়া সময়ত এই আঞ্জাখন বনাইছিলোঁ। এয়া আঞ্জাখন লৰাই দিছোঁ। আপোনালোকেও নিশ্চয় গৰমৰ মাজত কিবা কিবি বনাই আছে, তাৰ ভিডিঅ' পাতিবিলাক দিব। প্ৰায় আঞ্জা হৈ উঠিছে। ইয়াক এতিয়া কিছু পানী দি সিজিব দিম। প্ৰায় শেষ পৰ্যায়ত। আশা কৰিছোঁ এই গৰমৰ মাজত, মিনি লকডাউনৰ মাজত আপোনালোকে দিনবিলাক ভালদৰে পাৰ কৰিছে। ভিডিঅ'বিলাক চাব। ধন্যবাদ থাকিল। বেছিটো বনাব না।